মৰ্ণিং সকলোকে মোৰ পেজৰ চেনেললৈ স্বাগতম। দেউতাকলৈ গৰম পানী আনিছোঁ যে, আইডি আই দেউতাকক উঠাই আছে। দেউতা খা, দেউতা খা কৈ আছে। আ দেউতা উঠি খাব, আহা তুমি জলপান খুৱাই আহা। এয়া নেৰিছে, ভালেই হৈছে। মাহৰ শেষত মোৰ দায়িত্ব এটা আছে বুলি কৈছে নাই, এতিয়া এইবোৰ লাইটৰ বিলবোৰ বনাই দিওঁ। আৰু ৰাতিপুৱা শুই উঠিও শুই উঠাৰ লগে লগে বোলে খেচ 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 কৰিব নালাগে। মানুহজনক দেখোন কেতিয়াবা খেচ খেচ নকৰিলে নুঠেই, খেচ খেচ কৰি দিয়াৰ লগে লগে যে উঠে। কিয়? তেতিয়াতো কৰিবই লাগিব। মিঠা মাতত যদি নুঠে তেনেহ'লে কাউৰী মাত উলিয়াব লাগিবই নাই। এইবোৰ কোৱা কথা হয়, বাকী একো নাই। যেনেকৈ কৰিলে উঠে তেনেকেই কৰিব লাগে। এই খিৰিকীখনৰ কাষত আহি বহি কথা কোৱা মানে মোৰ মনত ঢেৰ কথা আহা। কথা এটা কওঁ আজি, এই মুকলিকৈ থকা কুকুৰ এটাক যেতিয়া বান্ধি দিয়া হয়, বান্ধি দিয়াৰ পিছত সি কেনেকুৱা ভোকে ন, কেনেকুৱা ভোকে আৰু। যদি বাইচান্স তাক এৰি দিয়ে নহয়, সেনেকুৱা টাইমত সি মানুহ কামুৰি দিব পাৰে। আৰু যেতিয়া মানুহ কামুৰি দিয়ে, মানুহে কি বুলি কয়, কুকুৰটো পগলা হ'ল বুলি কয়। ঠিক তেনেকৈ এই এনি টাইম ঘূৰি ফুৰা মানুহ কিছুমান আছে যে, বিশেষকৈ মাইকী মানুহ কিছুমান, সেইবোৰে যেতিয়া ঘূৰি ফুৰিবলৈ নাপায়, মানুহৰ ঘৰে ঘৰে গৈ কথা লগাব নাপায়, ফোনত কথা লগাব নাপায়, তেতিয়া মানে ফাষ্ট্ৰেশ্যনবোৰ ক'ত ওলাব, ক'ত উলিয়াব মানে এইবোৰ। সেইকাৰণে মোবাইলত মানে যাৰ ভিডিঅ' আহে তাতে কমেণ্ট কৰি দিয়ে বেয়া বেয়াকৈ, মানে সহিব নোৱাৰে, মানে ক'ৰ খং আহি ক'ত যাৰিছে মানে তেওঁ নিজেই গম নাপায়। কুকুৰটোৱে কামোৰাৰ কাৰণে পগলা বুলি ক'লে, মানুহে বেলেগকৈ কামুৰিব নালাগে, সেই মেছেজতে কামোৰে। এতিয়া বহুতৰ এটা কুৱেশ্যন হৈছে, আমাৰ আৰিয়াক মানে চবেই কিয় ভাল পায়? তাইৰ গাত ভালপোৱা গুণ আছে কাৰণে চবেই ভাল পায়। তাই বোলে এক্টিং কৰি দেখাইছে সেইটো নহয় নহয়, তাই অকণমানি ছোৱালী, সেইটোও মানুহে সহিব পৰা নাই। কিয় ইমান ভাল পাব লাগে তাইক? যোন য'ত ফুৰিবলৈ যাবলৈ মন আছে লৈ যাওক লৈ যাওক, যোনে য'ত কথা লগাবলৈ মন আছে লগাওক, কেও ঈশ্বৰ। এই ফেচবুকটোত, ফেচবুকটো চবৰে সম্পত্তি হয়, মোবাইল আছে হয়নে নহয়? আমি পইচা দিছোঁ, ডাটা পাইছোঁ, আমাৰ যি মন গৈছে তাকে কৰিছোঁ, যদি চাবলৈ মন যোৱা নাই নাচালেই হ'ল। সেইবুলিয়ে আপুনি য'তে ত'তে যাৰ ভিডিঅ'ত যি টি কমেণ্ট কৰিব নালাগে নহয়। আৰু কিছুমান বয়সস্থ মানুহক দেখিছোঁ মোবাইলটো টিপিব নাজানে, শিকিছে আৰু নতুনকৈ, সেইকাৰণে যাকে পাইছে তাকে আৰু কৈছে আৰু। কিছুমান বুঢ়ী মানুহ দেখিছোঁ নিজৰ নাতিনীয়েকক একো শিকাব পৰা নাই, লোকৰ নাতিনীয়েকক উপদেশ দিবলৈ আহে। এইবোৰ কিয় হয় জানেনে? ভগৱানে সকলোকে বুজি পাব পৰা শক্তি দিয়া নাই, আনৰ ভাল ভাবিব পৰা শক্তি দিয়া নাই। শক্তি দিছে কিন্তু সেইখিনি শক্তি তেওঁলোকে ইউজ কৰিব পৰা নাই। সেই শক্তিখিনি তেওঁলোকে অকল আনৰ বদনাম, আনৰ বেয়া, সেই আনৰ যিমানেই বেয়া কৰিবলৈ গৈছে নহয়, তেওঁলোকৰ সেইখিনি ইমানেই বেয়া হৈ গৈ আছে, নিজৰ মাজত হৈ গৈ আছে, সেইটো তেওঁলোকে গমেই পোৱা নাই। অকণমান ঠাণ্ডা মগজুৰে ভাবি চালে প্ৰতিটোৰে আনচাৰ পাই যাব। আৰু সেইবোৰ মানুহ নিজেও ৰোগী হয়, এটা এটা ৰোগী হয়, আৰু সেই ৰোগবোৰ মানে বেলেগৰ মাজতো তেওঁলোকে ফেলাই আছে, এই বেমাৰবোৰ বিয়পাই আছে। ভাবিছে নেকি এই যে কথা লগাই ফুৰা মানুহবোৰ, সেইটো এটা বেমাৰ হয়। এতিয়া তাতে ফোনটো পাই গৈছে, এতিয়া মানুহৰ ঘৰলৈ নগ'লেও হয়, ফোনটোতে আমুকে আমুক কৰিলে নহয়, আমুকে আমুক আমুকে আমুক, সেইটো এটা বেমাৰ হয়। কাৰোবাৰ দিনটোত যদি তেওঁলোকে কাৰোবাৰ কথা এটা নাপাতে নহয়, তেওঁলোকে নিজৰ বিষয়ে কথা নাপাতে, আমুক আমুক নহয়, সেইটো এটা বেমাৰ, বুজি পাইছেনে? তেওঁলোকে মানে নপতাকৈ থাকিবই নোৱাৰে, নাপাতিলে মানে তাহাঁতি যেন মৰি যাব, এতিয়া তাহাঁতৰ ভাতকেইটা হজম নহ'ব। বেমাৰটো নিজৰ লগতে ৰাখিব লাগে, এই বেমাৰবোৰ বিয়পাই ফুৰিব নালাগে। এই কেঞ্চাৰ বেমাৰটো নিবিয়পে যিমান এই বেমাৰটো বিয়পে কথা লগোৱাটো। কাপোৰকেইযোৰ চিলাবলৈ দিম বুলি ভাবিছোঁ, এইখন মোৰ সৰু ভিনদেউৰ মাকে দিছে, এয়া কাকো বাই দি থৈ গৈছে, এয়া সৰু মাহীয়ে দিছিলে দেই বিহুত। এইখন মায়ে মুম্বাইৰ পৰা কটন শাৰী যোৱা বছৰে দিয়া চিলাব লাগিব। এইখন মোক মামীয়ে বাৰ্থডেত দিছিলে যোৱা বছৰ, তাৰ আগবছৰ। এইবোৰ চিলাব লাগিব জানো, এনেই এনেই সোমোৱাই থৈ দিছোঁ।
কও কাপড় নাই কাপড় নাই, তাকে ভাবিছো গোটেকেইজোর লো গিয়ে একবার সিলাবলে দি থ, যেতিয়া মন যায় তেতিয়া পিন্ধিম। রব দেখাই আছো, এই কমতি ধুনিয়া লাগিব নে, নিচিলাওতে ইমান ভাল লাগিছে, চিলোৱা পিছত যে। মানুহজনৰ এটা কথা ভাল কি জানে, মই বুলি এই গোটেইখিনি চিলাবলৈ দি দিওঁ, কেতিয়াও নালাগে বুলি নকয়, দি দিয়া লাগিয়ে থাকে ন তোমাৰ, কাপোৰ নাই কাপোৰ নাই কৰিয়ে থাকা দেখোন, এইবোৰ চিলাই লোৱা পিন্ধা। আৰু এটা কথা, আৰিয়া ডাঙৰ হোৱালৈ বহুত টাইম আছে, এতিয়াৰ পৰা মোৰ গোটাবলৈ হোৱা নাই নহয়, এতিয়া মই ষ্টাইল মই অলপ ফেশ্বন দি লওঁ হয় নহয় সময় থাকোঁতে। এনেই এতিয়া আমাৰ মাহঁতকে দেখিছোঁ, মোৰ নিজৰ মাৰ কথাই কৈছোঁ, মা কৰে জীয়েক যেতিয়া মই কিন্তু ফেশ্বন কৰিম, এতিয়াই ফেশ্বন নকৰোঁ, এলাহডাল লাগে। মনে মনে কথা পাতিছোঁ, কিয় জানে আৰিয়া শুই আছে যে, এইটো দিছে বাম লগাইছোঁ ইমান ধুনীয়া কালাৰ, সেয়াই ষ্টাইলটো কৰিবলৈ কেতিয়াবা মন যায় কেতিয়াবা নাযায়ো, কিয় বাৰু নাজানো, কিন্তু কৰি থাকিব লাগে জানে, কৰি থাকিব দেই, মই নকৰিলোঁ বুলি আপোনালোকে যে নকৰিব সেইবুলি নহয়, কৰি থাকিব। এতিয়া ধৰক অনলাইন অৰ্ডাৰ দিওঁ, মই মানুহজনক নুশুনাকৈ মই নিদিওঁৱেই, মই সুধিহে দিওঁ, কিয় জানেনে, এতিয়া তেওঁ পইচাটো তেওঁৱে দিয়ে ন, কিবা এটা মানে যদি নকৰি পিনে লওঁ কিবা নিজকে চুৰ চুৰ গোটে লাগে, সিমানখিনি আৰু বিশ্বাস ৰাখিব লাগিব হয় নহয় বাৰু। ব্লেংকেট আনিছোঁ দুখন ড্ৰাই ক্লিনত দিবলৈ, সদায় পাহৰি যাওঁ। চাদৰ মেখেলাখিনি আনিবলৈ মানে কি হ'ল, দোকান বন্ধ ইয়াত, সেইটোৱে প্ৰব্লেম মোৰ, কাপোৰ কিজোৰ চিলাওঁ, কিবা এটা চিলাওঁ বুলি ক'লেও দোকান এখন ভাল দোকান এখন, আৰু যদি আপুনি অকণমান ডিপকৈ কাটোঁ বুলি কয় নহয়, ইমান ডোখৰ কাটিবনে, কুৱেশ্যন কৰে মানে। অঁ দে দে, দেউতা ব্লেংকেট দিবলৈ গ'ল দেই মা, দেউতা ব্লেংকেট দিবলৈ গ'ল, দৌদা অঁ এইটো বা হয়নে, বা মুঠতে দেখিলেই হ'ল, নিজে নিজে মাতিব, আৰু সেইটো শিকাব নালাগে যেনিবা তাইক। এই মানুহৰ মাজত যে তৰ্ক বিতৰ্কবোৰ হৈ থাকে ন, মই সেইবোৰৰ মাজত সোমাব নিবিচাৰোঁ, আৰু মই যিমান পাৰোঁ সেইবোৰৰ পৰা আঁতৰত থাকোঁ। কিন্তু আঁতৰত থাকিবলৈ গৈ কিছুমানে ভাবিব পাৰে মই ভয়াতোৰ বা মই কিছু মিছা কৈছোঁ, কিন্তু মই সেইটো টাইপৰ নহয় দেই, মই মানে বেয়া পাওঁ, কিয়নো মুখখন এনেই অজলাওঁ ন, সেইটো কাৰণে পৰাপক্ষত মই সেইবোৰৰ পৰা আঁতৰিয়ে থাকোঁ। আৰু মোক কিছুমানে ধৰক মোৰ পেজটোত কিন্তু একদম বেয়া কমেণ্ট কৰা মানুহ একদম নাই দেই, দুটা এটা মানুহ আছে, সেইবোৰ মানুহৰ মই ডাইৰেক্ট ব্লক কৰি দিওঁ, কিয়নো সেই এটা দুটা মানুহে মানে গোটেই পেজটোৱে মানে যিমান ভাল লাগি আছে নহয় বেয়া লগাই দিয়ে মানে, সেই বেয়া লগাটোনো কিয় আনো, ইমানখিনি মানুহে মোক ভাল পায়, তেনেহ'লে দুটা বেয়া লগা মানুহক কিয় ৰাখোঁ, সেই দুটা বেয়া লগা মানুহ মোৰ লাইফত নাথাকিলেও মোৰ প্ৰব্লেম নাই, সেইকাৰণে মই সেইবোৰ মানুহক ডাইৰেক্ট ব্লক কৰি দিওঁ, সেইটো সঁচা কথা ভাই, মই লাগি থাকিব নিবিচাৰোঁ লেকেটা জোকৰ দৰে, আৰু মই যাক ভাল নাপাওঁ সেইবোৰ মানুহৰ পৰা মই আঁতৰি থাকোঁ, আৰু মোক ভাল নোপোৱা মানুহবোৰ মোৰ পৰা আঁতৰি থকাটোৱে মই বিচাৰোঁ, এনেই এনেইনো লোকৰ লাইফ এটাত কিয়নো লাগি থাকোঁ ন, কিছুমান মানুহ যে লাগি থাকে সেইটো হৈছে মানুহৰ এটা চাইকো বেমাৰ হয়, বেমাৰ হয় মানে লাগি থাকিব লাগে, কিছুমান মানুহ এতিয়া আনৰ মানে সুখ দেখিব নোৱাৰে, আনৰ হাঁহি দেখিব নোৱাৰে, আনে ভাল কিবা এটা পিন্ধা দেখিব নোৱাৰে, আনে কিবা এটা খোৱা দেখিব নোৱাৰে, আনে ফুৰিবলৈ যোৱা দেখিব নোৱাৰে, চিনি জানি নোপোৱা মানুহক বেয়াকৈ পটককৈ কমেণ্ট কৰে, মানে কি জানে সেইবোৰ মানুহৰ মগজত মানে সেইবোৰে চলি থাকে। বিভিন্ন ৰকমৰ মানুহ আছে, মই ক'বলৈ নাযাওঁ মানুহবোৰ চব মানুহ ভাল কিয় নহয়, বেয়া মানুহ ভাগে থাকক, ভাল মানুহ ভাগে থাকক, ভাল মানুহ এটা কিয় বেয়া কৰিবলৈ যাওঁ, কিন্তু বেয়া মানুহ এটাক যিমান পাৰোঁ ভাল কৰিবলৈ চাম, যদি ভাল নহয় তেন্তে তেওঁক মই তেওঁৰ ৰাস্তাতে এৰি দিওঁ, মানে ভাবিলে কিবা লাগে, মানুহে ক'ত কেনেকৈ বিতৰ্ক কৰে ন, কি কথা ভাবি পায়, আমি আমাৰ ঘৰখনৰ কথাই মানে ভাবি তত নাপাওঁ, কি কৰিলে আমাৰ মানে আমি আমাৰ ঘৰখনক আৰু উন্নতি কৰিব পাৰিম, আমি সেইবোৰ মাথা মাৰি থাকোঁ দেই, এতিয়া মোৰ মা মোৰ শাহুমা মই মোৰ মানুহজন আমি সেইবোৰে পাতি থাকোঁ, আমি আৰিয়াক ভাল মানুহ বনাব লাগিব, ভালদৰে পঢ়া শুনা কৰিব লাগিব, কেনেকৈ আমাৰ দায়িত্ববোৰ আমি পালন কৰিব লাগিব, আমাৰ মায়ে আমাক সেইবোৰ শিকায়, আমিও সেইবোৰ কওঁ পাতি থাকোঁ, আমি সেইবোৰ লোকে কি কৈছে কি নাকৈছে মাথা মাৰি নাথাকোঁ দেই। সেইটো হোৱাৰ পৰা মানুহে মানুহৰ ঘৰলৈ যাবও নালাগে, যিবোৰ মানুহৰ আনৰ কথা নাপাতিলে শান্তি নালাগে সেইবোৰেতো ৰাতিপুৱাই ফোন কৰি ডাইৰেক্ট কাৰ ঘৰত কি হৈছে, কাৰ ঘৰত কি হৈছে সুধিবও দৰকাৰ নাই, ফেচবুকটো মেলিলেই দেখাই পায় আজিকালি,
মানুহে সদায় মানুহৰ ভালবোৰ আয়ত্ব কৰিব লাগে ন, বেয়াবোৰ দেখিলেও নেদেখা ভাও জিব লাগে। আৰু এটা কথা, আপোনাৰ ভালবোৰ আকৌ নেদেখে নহয়, আপোনাক এপ্ৰিচিয়েট কৰিব নাজানে, এপ্ৰিচিয়েট কৰিবই নোৱাৰে ভাল কাম কৰিলে। আপুনি ক'ত বেয়া কাম কৰিছে সেইটো মানে বিচাৰি ফুৰিব, বেয়া মানুহে অকল সেইটোৱে বিচাৰি ফুৰিব। এটা হৈছে বেমাৰ, এই মানুহবোৰৰ পৰা সদায় সাৱধানে থাকিব, নহ'লে এই বেমাৰটো যদি লাগি যায় তাহলে এখন ভাল ঘৰো শেষ হৈ যাব, আৰু এইবোৰ পিছত লাগোঁতে লাগোঁতে নিজৰ ঘৰখন ধ্বংস হৈ যায় জানেনে। আৰু মানুহে মানুহক যেতিয়া অন্তৰত আঘাত দিয়ে নহয়, মানুহে পাহৰি যাব পাৰে কিন্তু ভগৱানে সেইটো হিচাপ ৰাখে। ভগৱানে কেতিয়া দি দিব আপুনি সেইটো গম নাপাব। মই পাৰফেক্ট বুলি ক'বলৈ যোৱা নাই, মই পাৰফেক্ট নহয় কিন্তু মই বেয়াও নহয়, মই কেতিয়াও কাৰো অন্যায় কৰা নাই, মই সদায় মানুহক ভাল কৰিবলৈ চাওঁ। যদি ভাল কৰিব নোৱাৰোঁ তেন্তে মই আঁতৰি আহোঁ, বছ এইটোৱে কথা। আৰু মই কাৰো পিছত লাগি নাথাকোঁ, মোৰ পিছত লাগি থাকিলে মই বেয়া পাওঁ। সকলোৱে এখন ধুনীয়া ধুনীয়া সংসাৰ আছে, নিজৰ সংসাৰবোৰত মাথা মাৰিব লাগে। ইমান ধুনীয়া প্লেটফৰ্ম এখন পাইছে, ভাল কিবা এটা কৰক, আনকো কৰিবলৈ উৎসাহ দিয়ক, তেতিয়া সেইটোহে তেতিয়াহে ভাল লাগে নহয় জানো। নহ'লে আপুনি কৰিব নোৱাৰে, আনে কৰা দেখিলেও আপোনাৰ গা জ্বলে। এতিয়া নটা পাচল লাহেকৈ আৰিয়া ভাতটো ৰেডি কৰোঁগৈ, আৰিয়া ভাতটো খুৱাব লাগিব। ঠিক আছে দিয়ক, তেন্তে আজিলৈ আহিছোঁ, সদায় কোৱাদৰে কওঁ, ভগৱানে সকলোৰে মংগল কৰক, সকলোৰে ভালে থাকক, গুড নাইট।